লেখো স্বামী চন্দন বিহিলাই হার প্রভু সমুচিত দণ্ড পুরাণ পুৰুষনা কর তুমি হৰি দুষ্ট দণ্ডিবে লাগি আশা অৱতৰি যদ্যপি তোমাৰ হতু মিত্ৰ নাহি কেৱল দুষ্টকে ভেদনা তথা পিতু তুমি দেৱ কিনো অনুগ্ৰহ কৰিলা হৰি ভৈলহৰ প্ৰজাতিটো যিটো পাপ কৰি ইটো দণ্ডে সিটো সৰ্বে নাকিল পাতক বৰটো অধিক দেখো তোমাৰ ক্ৰোধক ধৰি কষ্ট ব্ৰাত ইটো সৰতে তব কিনো কৰিলে পূৰ্বত ইটো ভূত দায়া আছিল আচৰি যিহেতু ইহাত তুমি দুষ্ট ভোলা হৰি ৰাম তোমাৰ পাইলে প্ৰভু পদধূলাশয় যিহেতু ইহাৰ হেন ভৈল ভাগ্যোদয় যাক ভিলাকে লক্ষ্মী কায়ক্লে কৰি আচৰিল চিৰতপ হস্তব্ৰত ধৰি যিটো পদ ধূলা ভকতে প্ৰভু পাই সৰ্বভৌম ৰাজাৰ পদতৰে ৰৈ দাই স্বৰ্গ ব্ৰহ্ম পদ গুণা ভিকৈ হৰি বাঞ্ছা নৰকত যুগৰহি ভিক লাগিছা ভোজন্ত হুইৰে পাতালৰ অধিপতি মুখৰ সুখত নাহি ভকতৰ ৰতি চৰণৰ তোমাৰ ৰেণুকয় বিলাসী পদ পংকজ মাত্ৰ থাকন্ত পাখি লক্ষ্মী ব্ৰহ্মা মহেশ প্ৰভৃতি দেৱগণে যিটো পদৰ খুজি নপান্ত যতনে তামসিক কুৰ ক্ৰোধী কালি সৰ্পজাতি ইটো পদ ধূলা কি মতে পাইল আদি নমো নমো চিন্তয়ৰ সৈৰ্য গুণ খালি জগতৰ অন্ত জানি তুমি বনমালি
প্ৰকৃতিটো পৰপ্ৰভু তুমি ঈশ্বৰ তোজো পূজাৰত বংশই যত চৰাচৰ নমো চিন্ত ভকতি নাৰায়ণ কাৰণৰ কাৰণ তুমি অকাৰণ নাহি আদি অন্তমধ্য পৰিচ্ছিন্ন যাৰ পূৰ্ণানন্দ প্ৰভু হেৰা কৰো নমস্কাৰ অতৰ্ক মহিমা দেৱ হৰি জগতকে ব্যাপিয়া পুনিয়া সাধৰি তুমি সৰ্ব সাক্ষী ৰাখি আছা